সো গাইজ ৱেলকাম টু মাই চেনেল ফ্ৰেণ্ডছ, আজি মই এইটো ভিডিঅ'ত আলোচনা কৰিম যে হায়াৰ ছেকেণ্ডাৰী স্কুটিক লৈ বহুতৰ মাজত এতিয়াও কনফিউজন লাগি আছে। কিছুমানে কৈ আছে 60% দিব, কিছুমানে কৈ আছে 75% দিব। চ' কোনটো পাৰ্চেণ্টত এইবাৰ স্কুটিটো প্ৰদান কৰা হ'ব, আজিৰ এই ভিডিঅ'টো চালে আপোনালোকে 100% কনফাৰ্ম হ'ব পাৰিব, ঠিক আছে। চ' অলৰেডি ডিক্লেয়াৰ কৰিছে চিএম ছাৰ প্ৰেছ মিটত, লগতে আপোনাৰ এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ফালৰ পৰাও নটিফিকেশ্যন আহিছে, ঠিক আছে। চ' চিএম ছাৰে কৈছে যে অধিসূচনা এতিয়ালৈকে জাৰি হোৱা নাই, যাৰ বাবে আগৰ নিয়মতে স্কুটিটো প্ৰদান কৰা হ'ব। যিহেতু যোৱাবাৰ 60% ছোৱালীসকলক স্কুটিটো দিয়া হৈছিল, এইবাৰো ছোৱালীসকলক 60%তে স্কুটিটো প্ৰদান কৰা হ'ব, ঠিক আছে। হ'ব পাৰে পৰৱৰ্তী সময়ত এইটো চেঞ্জ কৰি 75% কৰিব পাৰে, কিন্তু অধিসূচনা এতিয়ালৈকে ৰিলিজ হোৱা নাছিল, যাৰ বাবে এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ফালৰ পৰাও সেই 60%তে স্কুটিটো দিয়া হ'ব বুলি একেটা কথাই কৈছে, ঠিক আছে। চ' যদি আপোনালোকে সেই চিএম ছাৰৰ প্ৰেছ মিটিংটো চাব বিচাৰে, আপোনালোকে ভিডিঅ'টো একেলৈ চাওক। আজি আপোনালোকক ডাইৰেক্টলি সেই প্ৰেছ মিট শুনাবলৈ চেষ্টা কৰিম। লগতে যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কৰিব, আৰু যদি চেনেলটো সাবস্ক্রাইব করা নাই এনেকুৱা ধরনের ভিডিও পাবলে চেনেলটো সাবস্ক্রাইব করব। আমি ইলেকশনৰ আগত বা বিশেষকৈ যোৱাবাৰ স্কুটি দিওঁতে আমি এটা কথা ঘোষণা কৰিছিলোঁ যে অহাবাৰৰ পৰা 75% পোৱা ছোৱালীহে স্কুটি পাব। কিন্তু এডুকেশ্যন ডিপাৰ্টমেণ্টে অধিসূচনাখন নোলোৱাৰ কাৰণে এইবাৰ আমি 60% পোৱা ছোৱালীকো আমি স্কুটি দিম, অহাবাৰৰ পৰা নিদিওঁ। তেতিয়ালৈকে আমি এডভাৰ্টাইজ আদি বা অধিসূচনা আমি প্ৰকাশ কৰিম, কিন্তু এম চি চি মডেল কোড অফ কণ্ডাক্ট থকাৰ কাৰণে এডুকেশ্যন ডিপাৰ্টমেণ্টে অধিসূচনাখন দিব নোৱাৰিলে, সেইকাৰণে বহুতে হয়তো ক'ব পাৰে যে আমাৰ লগততো গভৰ্ণমেণ্ট অৰ্ডাৰ নাই, গতিকে মন বেয়া হ'ব পাৰে। সেইকাৰণে এইবাৰ আমি আপ টু 75% নকৰি 60% ছোৱালীকো আমি স্কুটি দিম। প্ৰায় 50,000 ছোৱালী এইবাৰ স্কুটি পাব।